দেশৰ দহগৰাকী শ্ৰেষ্ঠ আইএএছ বিষয়া কোন? কিয় তেওঁলোকক দিয়া হৈছে শ্ৰেষ্ঠত্বৰ সন্মান? সমাজৰ বাবে কি কি কৰিছে তেওঁলোকে? কিয় চৰ্চিত বিষয়া কেইজন? জানোৱা হওক এই প্ৰতিবেদনত। দেশৰ শ্ৰেষ্ঠ দহগৰাকী আইএএছ বিষয়াৰ শীৰ্ষত বুলি ক'ব পাৰি আইএএছ স্মিতা সাভাৰ্ণা ৱালাক। মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত নিযুক্তি লাভ কৰা তেওঁ প্ৰথম মহিলা আইএএছ বিষয়া। তেওঁ বৰ্তমান তেলেংগানা চৰকাৰৰ মুখ্যমন্ত্ৰীৰ সচিব হিচাপে কাম কৰি আছে আৰু গ্ৰাম্য পানী যোগান আৰু অনাময় বিভাগৰ সচিব হিচাপে অতিৰিক্ত দায়িত্ব বহন কৰিছে। স্মিতা সাভাৰ্ণা জনসাধাৰণৰ বিষয়া হিচাপে পৰিচিত। লোকসকলক অন্তৰ্ভুক্ত কৰি নাগৰিকৰ সমস্যা সমাধানৰ বাবে তেওঁ সদায় মাত মাতি আহিছে। ইয়াৰ পাছতেই নাম ল'ব পাৰি আমষ্ট্ৰং পামে। মণিপুৰ কেডাৰৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ এজন বিষয়া আমষ্ট্ৰং পামে। আমষ্ট্ৰং পামে ভাৰতৰ আটাইতকৈ বিশিষ্ট আইএএছ বিষয়া বঁটা 2015 আৰু ভাৰতৰ বিশিষ্ট আইএএছ বিষয়া বঁটা 2021কে ধৰি কেইবাটাও বঁটা লাভ কৰিছে। দেশৰ অন্যতম দূৰৱৰ্তী অঞ্চলত 100 কিলোমিটাৰ পথ নিৰ্মাণৰ উদ্যোগৰ বাবে আমষ্ট্ৰং পামেক মিৰেকল মেন বুলিও জনা যায়। আমষ্ট্ৰং পামেৰ পাছতেই নাম ল'ব পাৰি সান্থাশিলা নায়েৰৰ। শতিকাৰ আৰম্ভণিতে চেন্নাই চহৰত হোৱা পানীৰ সংকটৰ পৰা উদ্ধাৰ কৰিছিল এইগৰাকী বিষয়াই। বৰষুণৰ পানী প্ৰতিঘৰ লোকৰ ঘৰতে জমা কৰি ৰাখিবলৈ দিছিল। পানী সংৰক্ষণৰ বাবে আন বহুতো ব্যৱস্থা হাতত লৈছিল এইগৰাকী বিষয়াই। সেই সময়ত পানীৰ সমস্যা কিছু পৰিমাণে হ'লেও দূৰ হৈছিল, যাৰ বাবে তেওঁ চৰ্চিত হৈ পৰিছিল। ইয়াৰ পাছতে আহে অৰুণা সুন্দৰৰাজনৰ নাম। ভাৰতৰ টেলিকম সচিব আৰু টেলিকম আয়োগৰ অধ্যক্ষ তেওঁ। কেৰালা কেডাৰৰ আইএএছ বিষয়া সুন্দৰৰাজন দেশৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ অন্যতম জ্যেষ্ঠ অসামৰিক কৰ্মচাৰী। ফোর্বছ মেগাজিনতো নাম সন্নিৱিষ্ট হৈছিল অৰুণা সুন্দৰৰাজনৰ। অৰুণা সুন্দৰৰাজনৰ পাছত আহে হৰিচন্দ্ৰনাথ দাসাৰী। হায়দৰাবাদত সেউজ বিপ্লৱৰ সূচনা কৰাৰ বাবে চৰ্চিত এইগৰাকী বিষয়া। প্লাষ্টিক ৰিচাইক্লিঙৰ বাবে তেওঁ বহুতো পদক্ষেপ গ্ৰহণ কৰিছে। দুৰ্গা শক্তি নাগপালো এগৰাকী লেখত ল'বলগীয়া প্ৰশাসনিক বিষয়া। দুৰ্গা শক্তি নাগপাল ভাৰতীয় আমোলা আৰু উত্তৰ প্ৰদেশ কেডাৰ আৰু 2010 বেছৰ ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া। যুটীয়া দণ্ডাধীশ হিচাপে গৌতম বুদ্ধ নগৰৰ অধিকাৰ ক্ষেত্ৰৰ ভিতৰত দুৰ্নীতি আৰু অবৈধ বালি খননৰ বিৰুদ্ধে এক বৃহৎ অভিযান আৰম্ভ কৰাৰ পাছত তেওঁ জনসাধাৰণৰ দৃষ্টিগোচৰ হৈছিল। ইয়াৰ পাছতেই চৰ্চিত কৃষ্ণগোপাল তিৱাৰী। তেওঁ হৈছে প্ৰথমগৰাকী চকুৰে নেদেখা কালেক্টৰ। তেওঁ কাহিনী অনুপ্ৰেৰণাৰ উৎস। আইএএছ বিনোদ ৰায়ো এজন চৰ্চিত প্ৰশাসনিক বিষয়া। তেওঁ এজন প্ৰাক্তন আইএএছ বিষয়া যি ভাৰতৰ একাদশ নিয়ন্ত্ৰক আৰু অডিটৰ জেনেৰেল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ডি সুভাৰাও এজন চৰ্চিত আইএএছ বিষয়া, এজন ভাৰতীয় অৰ্থনীতিবিদ, চেণ্ট্ৰেল বেংকাৰ আৰু অৱসৰপ্ৰাপ্ত আইএএছ বিষয়া। তেওঁ ভাৰতীয় ৰিজাৰ্ভ বেংকৰ 22তম গৱৰ্ণৰ আছিল। প্ৰধানমন্ত্ৰী ডঃ মনমোহন সিঙৰ অধীনত তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পাছতেই আহে ইউ ছাগায়ামৰ নাম। ইউ ছাগায়াম এজন প্ৰাক্তন কেৰিয়াৰ ভাৰতীয় অসামৰিক কৰ্মচাৰী যি পূৰ্বতে বিজ্ঞান চহৰ চেন্নাই উপাধ্যক্ষ হিচাপে কাম কৰিছিল। কৰ্মজীৱনত তেওঁ ভাৰতীয় প্ৰশাসনিক সেৱা তামিলনাডু কেডাৰ আৰু কেন্দ্ৰীয় সচিবালয়ৰ সেৱাৰ বিষয়া হিচাপে সেৱা আগবঢ়াইছিল। তেওঁৰ কাৰ্যালয়ৰ দুৱাৰত উৎকোচ প্ৰত্যাখ্যান কৰক, আপোনাৰ মূৰ ওপৰলৈ ৰাখক বুলি লিখা এটা চিহ্ন আছে যি বাৰে বাৰে তামিলনাডুৰ প্ৰভাৱশালী ৰাজনীতিবিদ আৰু তেওঁলোকৰ সমৰ্থকসকলে বিৰোধিতা কৰে। অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।